Hello my dear students, welcome to Alpha Math Chem classes. আমি আজি ভিডিওটো ডিসকাস কৰিম নিটত যেটো কাট অফ মার্ক থাকে এই মার্কটো কিমান মান স্কোর পালে তোমালোকে গভর্নমেন্ট এখন মেডিকেল কলেজত তোমালোকে সিট পাবা এইমছৰ কাৰণে কাট অফ কিমান ইয়াৰ এজ লিমিট কিমান আৰু কিমান পার্সেন্ট মার্ক ক্লাস 12ত থাকিলে তোমালোকে নিটৰ কাৰণে এপিয়াৰ হ'ব পাৰিবা সো ফাৰ্স্টত আমি কবলৈ গলে যেটো নিটৰ এজ লিমিট নিটৰ যেটো এজ লিমিট এটো এজ লিমিট হৈছে 17 ইয়ার্স আৰু যেটো লোৱাৰ এজ লিমিট যেটো আপাৰ এজ লিমিট এটোৰ কি হয় নো লিমিট আপাৰ এজ লিমিটৰ কোনো নাই জাস্ট লোৱাৰ এজ লিমিটটো মিনিমাম তোমালোকৰ 17 ইয়ার্স হ'ব লাগিব ঠিক আছে আৰু এটো পঢ়িবৰ কাৰণে তোমালোকে নিটত এপিয়াৰ হ'ব কাৰণে তোমালোকৰ যেটো তোমালোকে বোর্ড যিকোনো তোমালোকে স্টেট বোর্ড হক সেন্ট্রাল বোর্ড হক বা তোমালোকে যদি ওপেন ক্যাটেগরিটো পঢ়িছা তোমালোকে প্রাইভেটলিও দিছা তাতো তোমালোকে এপিয়াৰ হ'ব পাৰিবা ঠিক আছে আৰু তাৰ কাৰণে জেনাৰেল ক্যাটেগৰিত ক্লাস 12ত কিমান মাৰ্ক থাকিব লাগিব জেনাৰেলৰ থাকিব লাগিব 50% মাৰ্ক or above 50% or above ঠিক আছে আৰু যেটো তাৰ কাৰণে তোমাৰ PWD ক্যাটেগৰি PWD থাকিব তোমালোকৰ PWD থাকিব লাগিব যাৰ ফিজিক্যালি হ্যান্ডিক্যাপ কোটা আছে ফিজিক্যালি PWD কোটা আছে তেওঁলোকৰ থাকিব লাগিব 45% মাৰ্ক আৰু যিখিনি ST SC ক্যাটেগৰি আছে ষ্টুডেন্ট আছে তেওঁলোকৰ থাকিব লাগিব ST SC ক্যাটেগৰি থাকিব লাগিব 40% মাৰ্ক ক্লাস 12ত আৰু এটো কত থাকিব লাগিব তোমালোকৰ ফিজিক্স কেমিষ্ট্ৰি এন্ড বায়োলজি বায়োলজি তোমালোকৰ যদি ফোর্থ সাবজেক্ট হিচাপেও আছে ক্লাস 12ত কাৰবাৰ ফোর্থ হ'ব পাৰে বায়োলজি তেতিয়াও নিটৰ কাৰণে এপিয়াৰ হ'ব পাৰিবা এপ্লাই কৰিব পাৰিবা ফিজিক্স কেমিষ্ট্ৰি আৰু বায়োলজিত মুঠতে চাব তোমালোকৰ 50% মাৰ্ক আছে নে নাই ফিজিক্স কেমিষ্ট্ৰি সাপোজ বায়োটো তোমালোকৰ ফোর্থ হৈ গল তোমালোকৰ ফিজিক্স কেমিষ্ট্ৰি ম্যাথছত 50% আছে তেতিয়া তোমালোকে এপ্লাই কৰিব নোৱাৰিবা এই তিনিটা সাবজেক্ট থাকিলেহে তোমালোকে এপিয়াৰ হ'ব পাৰিবা এতিয়া তোমালোকৰ আহি গল কিমান মাৰ্কছৰ এক্সাম হয় টোটাল যেটো নিটৰ মাৰ্কছ হয় টোটাল মাৰ্কছ থাকে তোমালোকৰ 720 মাৰ্কছৰ এক্সাম হয় এতিয়া তাৰ কাৰণে এটা কিমান পার্সেন্ট মার্ক পালে তোমালোকে এখন গভৰ্নমেন্ট কলেজত সিট পাবা সো কাট অফ মার্কটো এটা যেটো কাট অফ মার্ক হেতুহে মই কৈ আছো যেটো তোমালোকৰ কোৱালিফাইং মার্কস এটো বহুতখিনিয়ে কম হয় কিন্তু যেটো তোমালোকৰ কাট অফ মার্ক তোমালোকে লাস্ট ইয়াৰ যদি তোমালোকে গম পাইছা এইমছ যিখন দিল্লীত আছে এইমছ দিল্লীত গৈছিলে কাট অফ 2020 গৈছিলে 2020 গৈছিলে around 705 marks cut off asile so eta bhabiso tumalokor kiman beshi cut off goise aims delhi karone tumalokor tar pisot tumalokor baki jodi tumaloke 2021 ot goise cut off 705 2022 t goise cut off 710 only for aims delhi tatke অলপ কমিছে 700 প্লাস জুনে যিসকলে ষ্টুডেন্টে 700 প্লাস পাইছে তেওঁলোকে বাকি বেলেগ ষ্টেটত যিবোৰ এইমছ আছে এইখনত পাইছে কিন্তু এইমছ দিল্লীৰ কাৰণে কাট অফটো কিমানখিনি এটা কম্পিটিশন তোমালোকে ভাবিছাবা 720 ৰ ভিতৰত তোমালোকে লাষ্ট ইয়াৰ গৈছে 710 কাট অফ গৈছে গতিকে 10 মাৰ্কছ জাস্ট কমিছে মানে টোটাল মাৰ্কছত আৰু টাটা এইমছ দিল্লীত টোটাল সিট আছে 50 সিটস 50 অল ইন্ডিয়া সিটস ঠিক আছে এতিয়া তোমালোকে অসমৰ যদি মেডিকেল কলেজত পঢ়িব খুজা গভৰ্নমেন্ট মেডিকেল কলেজত ইয়াতে কিমান কাট অফ যাব পাৰে সো লাষ্ট ইয়াৰ যেটো 2022 ৰ যেটো তোমালোকৰ NEET 2022 ত অসমত তোমালোকৰ মেডিকেলত নিটত তোমালোকৰ কাট অফ জেনাৰেল ক্যাটেগৰিৰ কাৰণে তোমালোকৰ around তোমালোকৰ কাট অফ গৈছে 538 to 540 জেনাৰেল ক্যাটেগৰি ঠিক আছে কিমানখিনি কাট অফ তোমালোকৰ গৈছে তোমালোকৰ গভৰ্নমেন্ট মেডিকেল কলেজত অসমৰ গতিকে এটা বহুতখিনি তোমালোকে মিনিমাম তোমালোকে এবাৰ তোমালোকে কাট অফটো এক্সপেক্ট কৰা এবাৰ 2023 এডমিশন যেটো এবাৰ NEET হৈছে তোমালোকে এটা কাট অফ এক্সপেক্ট কৰিব পাৰা মানে জুনে 545 প্লাস পাব তেওঁলোকৰ কাৰণে মানে তোমাৰ পসিবিলিটিটো বহুতখিনি থাকিব মিনিমাম তোমালোকে যদি 550 টাৰ্গেট লৈ পেলাই তোমালোকে এক্সামটো এপিয়াৰ হ'ব লাগিব তেতিয়াহে তোমালোকে সিটটো পাবা আৰু যিখিনি অল ইন্ডিয়া সিট থাকে সব মেডিকেল কলেজৰ সব ষ্টেটৰে 15% সিট অল ইন্ডিয়া সিট ৰিজাৰ্ভ থাকে অল ইন্ডিয়াৰ কাৰণে তোমাৰ অল ইন্ডিয়া 15% সিট ৰিজাৰ্ভ থাকে
15%. আমাৰ অসমৰো কি হৈছে যদি টোটাল যদি 100টা সিট আছে 100টা সিটৰ 85টা সিট অসমৰ ষ্টুডেণ্টে পাব বাকি 15% সিট বেলেগ ষ্টেটৰ ষ্টুডেণ্টে এপিয়াৰ কৰিব পাৰিব ঠিক তেনেকৈ অসমত যেনেকৈ বাকি আছে বেলেগ ষ্টেটবোৰৰো 15% সিট গভৰ্ণমেণ্ট কলেজত আদাৰ ষ্টেটৰ কাৰণে তোমালোকৰ তাতে ৰিজাৰ্ভ হৈ থাকে তোমালোকে যিখিনি ষ্টুডেণ্টে ভাল এটা মাৰ্কছ পাবা অসমত নাপালেও যদি বাইছা অসমতো নেপা গভৰ্ণমেণ্ট কলেজত বেলেগ ষ্টেটৰ 15%ৰ সিটৰ কাৰণে তোমালোক এলিজিবল হবা আৰু তাৰ কাৰণে এখন ডমিসাইল তোমালোকৰ সাৰ্টিফিকেট হয়তো লাগিব পাৰে সেই বিষয়ে মই ভালকৈ যদি গম পাওঁ মই এই বিষয়ে তোমালোকক আপডেট দিম কিন্তু তোমাক অল ইন্ডিয়া 15% সিট আদাৰ ষ্টেটৰ গভৰ্ণমেণ্ট মেডিকেল কলেজত সিট ৰিজাৰ্ভ থাকে এখিনি আসলে আজিৰ ভিডিওটো গতিকে তোমালোকে আৰু যদি তোমালোকে ইয়াতে লগতে কৈছো যিখিনি অল ইন্ডিয়া তোমাৰ কাট অফ টু যদি যিখিনি ষ্টুডেণ্টে 600 প্লাস পাইছা যিখিনি ষ্টুডেণ্টে 600 প্লাস তোমালোকে মাৰ্কস পাবা সো সেইখিনি ষ্টুডেণ্টে অল ইন্ডিয়াৰ কাৰণে মানে এটা ভাল পাব পাৰা কিন্তু এই 600 প্লাস যদি পাইছা তোমালোকে তেতিয়া হলে তোমালোকে এমবিবিএছ ৰ ডাইৰেক্ট শিপ নাপাব পাৰা বেলেগ বেলেগ কোৰ্স আছে আয়ুষ মিনিষ্ট্ৰি আছে আয়ুষ মিনিষ্ট্ৰি আন্ডাৰত কিবা কিবি বেলেগ বেলেগ কোৰ্স আছে যোগা তাৰ পিছত তোমালোকৰ ফিজিওথেৰাপি বা এনেকুৱা কোৰ্সবোৰতহে তোমালোকে পাবা 600 যদি তোমালোকে প্লাস স্কোৰ বা এনেকুৱা স্কোৰ কৰিব পাৰা বাকি তোমালোকে 650 প্লাস যদি তোমালোকে পাব পাৰিছা 650 প্লাস যদি তোমালোকে পাব পাৰিছা তেতিয়া তোমালোকৰ এই 15% সিটৰ ভিতৰত তোমালোকে অসমৰ ষ্টেটত যদি নেপোৱা অসমতে পাবা কিন্তু যদি বেলেগ ষ্টেটতো তোমালোকে যাব খুৰিছা তেতিয়া হলে 650 প্লাস যদি স্কোৰ থাকে তেতিয়া হলে তাতে তোমালোকে বেলেগ ষ্টেটত এপ্লাই কৰিবা কিয় এটো বেছি গৈছে কাৰণ তুমি যেনেকৈ বেলেগ এখন ষ্টেটৰ কাৰণে এলিজিবল বাকি বেলেগ ষ্টেটৰ ষ্টুডেণ্ট খিনিও বেলেগ এখনৰ কাৰণে এলিজিবল এটো কাৰণে মাৰ্কসটো স্কোৰটো অলপ বেছি হয় সো এখিনিয়ে ক'বলগীয়া আছিল তোমালোকে ভিডিওটো ভাল পাইছা যদি তোমালোকে ইনফৰমেশন যদি পাইছা চেনেলটো সাবস্ক্ৰাইব কৰিবা আলফা মেথ কেম্প ক্লাसेस আৰু এই বিষয়ে মই আৰু আপডেট দি থাকিম আৰু লগতে মই এটা নতুনকৈ সিৰিজ ষ্টাৰ্ট কৰিছো যেটো নিট প্ৰিপাৰেচন সিৰিজ হয় নিটত কি প্ৰিভিয়াস ইয়াৰৰ কোৱেশ্চন আহিছিলে গুটেখিনি মই প্ৰতিটো এভৰি চেপ্টাৰ মই পঢ়াই যাম তাৰ লগতে নিটত কি তেনেকুৱা কোৱেশ্চন আহিছে মই এই বিষয়ে ডিসকাস কৰি যাম তোমালোকে ভিডিওবোৰ কমপ্লিটলি চাই যাবা আৰু চেনেলটো সাবস্ক্ৰাইব কৰি লবা থ্যাংক ইউ ফৰ ওয়াচিং